আনফালে জুহালৰ জুই চৌকাত এখন কেৰাহী পাতি মই কেৰাহীখন গৰম হ'বলৈ দিছিলোঁ। কেৰাহীখন গৰম হোৱাত তাতে মই এয়া আন্দাজমতে যুঁজ দিব পৰাকৈ গৰম গৰম ভাতৰ লগত খাবৰ কাৰণে আমাৰ টেষ্টি আৰু হেলদি ক'লা কচুৰ সুস্বাদু ব্যঞ্জন ৰেডি হৈ গ'ল। এতিয়া যিহেতু কৰোণা মহামাৰীৰ দ্বিতীয় ঢৌৱে সমগ্ৰ ভাৰতৰ লগতে অসমতো অতি ভয়াৱহ ৰূপ ধাৰণ কৰিছে, সেইকাৰণে আমি এনেকুৱা ঔষধিযুক্ত খাদ্যসমূহ আমাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰিব লাগে। যিহেতু ক'লা কচুত যথেষ্ট আইৰণ থাকে আৰু ই আমাৰ তেজত হিমগ্ল'বিনৰ পৰিমাণ বঢ়োৱাত যথেষ্ট সহায় কৰে। আৰু ইয়াতে যিহেতু আদা নহৰু জালুক এইবিলাক দিয়া হৈছে, গতিকে কৰোণাৰ বিপক্ষে যুঁজ দিবলৈ ই 100% সক্ষম। আপোনালোকেও এনেকুৱা ঔষধিযুক্ত খাদ্যসমূহ এইকেইদিন খুব খাবচোন। আৰু মোৰ আজিৰ এই ৰেচিপিটো আপোনালোকক কেনেকুৱা লাগিল বাৰু? যদি ভাল লাগিল তেতিয়াহ'লে প্লিজ প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। কিন্তু আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই, টেক কেয়াৰ।